একদম ভাত পানী খাই উঠিলোঁ, এতিয়া অকণমান ৰেষ্ট লৈছোঁ আৰু এতিয়া দেখুৱাম কইনা আৰু দৰাৰ বহাৰ পৰিৱেশ দেখুৱাম দেই অকণমান। আমিতো তাতেহে তামোল খাব লাগে না। অঁ তাকেতো, আমি তাতেহে তামোল খাব লাগে না, দৰা কইনাক অকণমান ওচৰত দেখুৱাম না। ভাত পানী খোৱা হৈ গ'ল আমাৰ, তাৰপিছত এতিয়া অকণমান খুব ভাল লাগিছে একদম লগ পায়ো। গাইজ চাওক ইয়াত কিমান মৰম লগা আৰু ভাল হয় গম পাইনে, সকলোৰে পৰিচিত আমাৰ প্ৰাক্তন বিটিআৰৰ সেই সময়ত বিটিচি আছিলে আৰু প্ৰাক্তন আমাৰ তেখেত হ'ল কালিন্দৰ সমষ্টিৰ এম চি এল এ আছিলে সঞ্জয় দেৱাই, তেখেতৰ ল'ৰা পাইছে বৰ মৰম লগা থাকে দেই ভালবা। গাইজ খুব ভাল লাগিছে, আজি আমাৰ তৰাবাৰীৰ যিটো মেইন হয় আৰু তেখেত বাইদেউ আছে, তেনেকৈ কওক হ'ব আপোনালোকক। মই কণ্টেক্ট নাম্বাৰ দি দিম আপোনালোকক আৰু বিৰাট ভাল লাগিছে একদম, আপোনালোকে খুব এনজয় কৰিব আৰু আপোনালোকে মাতি পাৰিব এনেকুৱা ধুনীয়া, তাৰমানে সময় কেনেকৈ পাৰোঁ আপোনালোকে গম নাপাব। ঠিক আছে, চাই গৈ থাকিব আৰু আশীৰ্বাদ কৰিব যাতে আগুৱাই যাব পাৰে দলটিও।
Geder undai gaseiba kose zanane Aroz gabden zinglai tan salia Hey,
야다. 맞아 그. 뭔데? 눈 코 봐세요. 뿌리뿌리 포세요. 눈라이바? 포세라이바? 눈 코 레디니자. 무장 눈구름아.
Hawa jalan itu, guys, sampai kau ini.